হেই, তুমি কিন্তু আজিও সলনি হোৱা নাই ন? সলনি হোৱা নাই তোমাৰ জেদ ধৰা? প্ৰথম দেখি যে তোমাৰ প্ৰেমত পৰা হাঁহিটো, আজিও কিন্তু একেই আছে। হেই, তুমি কিন্তু মোক বেয়া নাপাবা দেই। মই যে বাৰে বাৰে তোমাৰ হাঁহিটোৰ প্ৰেমত পৰোঁ। সেয়া কিন্তু ওৱান চাইডেদি নহওক কিয়, মোৰ কিন্তু বৰ ভাল লাগে জানা, বৰ ভাল লাগে। মোৰ নিজৰ বুলিবলৈ তোমাৰ ভাৱনাটো মোৰ লগত আছে। ওৱান চাইডেড ভাল পোৱাৰ আমেজো বেলেগ জানা। তেওঁক প্ৰতিটো পলত বিচাৰি ফুৰা, তেওঁৰ ভাল লগা স্মৃতিবোৰ সোঁৱৰি নিজক হহুৱাবলৈ চেষ্টা কৰা। সঁচাকৈ সেয়া জানো সকলোৰে সৌভাগ্য হয়? ওৱান চাইডেড ভাল পোৱাটো বহু কম লোকেহে পায়, বহু কম লোকেহে পায়। হেই, মই মনে মনে আছোঁ বুলি তুমি ভুল নুবুজিবা যে মই তোমাক পাহৰি পেলাইছোঁ। এতিয়াতো তুমি মোৰ বেছিকৈ মনলৈ আহিব ধৰিলা। পাৰ্থক্য মাথো ইমানেই যে এতিয়া সকলো মই মনে মনে সহ্য কৰিব ধৰিলোঁ। হেই, তুমি আজিও ঠেহ পাতানে? তোমাৰ ভাল লগাবোৰত যদি কোনোবাই অসন্মত হয়? মোৰ কিন্তু আজিও ভাল লাগে জানা। তোমাৰ অভিমানবোৰত চকুলো টুকি। সেই বুলি মই কিন্তু দুৰ্বল নাছিলোঁ জানা। তোমাক হেৰুৱাৰ ভয়ে চাগে মোক আৱেগিক কৰি তুলিছিল। এতিয়া আৰু নকৰোঁ অভিযোগ তোমাৰ অভিমানবোৰক লৈ, নতুন চকুলো তোমাক ভাল পাওঁ বুলি কৈ। কাৰণ এতিয়া যে তুমি নতুনজনক লৈ নতুন সপোন ৰচাত ব্যস্ত, আৰু মই ভাগি যোৱা সপোনবোৰৰ টুকুৰাবোৰ বিচাৰোঁতে ভাগৰুৱাস্ত।